হেল্ল' বন্ধু অকল আপোনালোকে চাইছে এডুকেট প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ আজিৰ ভিডিঅ'টোত আমি এটা ইণ্টাৰেষ্টিং টপিকছ লৈ আহিছোঁ যিটো হ'ল সমগ্ৰ অসমত যিমানবোৰ জিলা আছে প্ৰতিখন জিলাত কোনখন জিলাত কোন কোনবিলাক নদী আছে সেই বিষয়ে আমি আলোচনা কৰিম নদী জিলা ৱাইজ নদীবিলাকৰ নাম আমি লিখি দিম যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ এইটো ভিডিঅ'ৰ পৰা আপোনালোকে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত কুৱেশবিলাক কমন পাই থাকিব আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ অসম নদীমাতৃক এখন ৰাজ্য য'ত দুটা প্ৰধানকৈ নৈ আছে ব্ৰহ্মপুত্ৰ আৰু বৰাক এই দুটা নৈৰ বিভিন্ন শাখা উপশাখাই ৰাজ্যখন আগুৰি আছে আহক আমি ডিষ্ট্ৰিক্ট ৱাইজত নদীবিলাক ভাগ কৰি দিওঁ প্ৰথমতে আহিল আমাৰ বিশ্বনাথ জিলা এই বিশ্বনাথ জিলাত এখন নদী আছে বৰগংগা যিটো হ'ল উল্লেখযোগ্য এখন নদী এইবাৰ কথা হ'ল যে আৰু সৰু সুৰা বিল সৰু সুৰা নদী আছে সেইবিলাকৰ নাম আমি নিদিওঁ কাৰণ যিবিলাক পৰীক্ষাত অহাৰ সম্ভাৱনা আছে সেইবিলাক নাম আমি ধৰি ল'ম এই ভিডিঅ'টোৰ মাজত এইবাৰ আহিল বাক্সা বাক্সাত অৱস্থিত আছে বেকী নৈ বেকী নৈখন বাক্সাত অৱস্থিত আছে এইবাৰ আহিল আমাৰ দৰং দৰঙত আছে বৰনদী আৰু ন নৈ মনত ৰাখিব বৰনদী আৰু ন নৈটো হ'ল দৰং জিলাত অৱস্থিত ধুবুৰী জিলা আহিল এইবাৰ আমাৰ ধুবুৰী জিলাত আছে গংগাধৰ চিয়াং আৰু টিপকাই মনত ৰাখিব গংগাধৰ চিয়াং আৰু টিপকাই এই তিনিখন নদী আছে ধুবুৰী জিলাত ইয়াৰ উপৰিও যদি সৰু সুৰা আছে সেইবিলাক আমি নধৰোঁ কাৰণ কম্পিটেটিভ এক্সামত এইবিলাকে আহি থাকে এইবাৰৰ জিলাখন হ'ল ডিমা হাচাও ডিমা হাছাওৰ এটা নদীৰ নাম আমি দিম জাতিংগা জাতিংগা নামৰ নৈখন আছে ডিমা হাচাও জিলাত অৱস্থিত আমাৰ এইবাৰৰ জিলা হ'ল ডিব্ৰুগড় ডিব্ৰুগড়ত অৱস্থিত আছে মথুৰা নৈ মথুৰা নৈখন অৱস্থিত আছে ডিব্ৰুগড়ত আমাৰ এইবাৰত লোৱা হৈছে গোৱালপাৰা জিলা গোৱালপাৰা জিলাত অৱস্থিত আছে আই দুদনাই কৃষ্ণাই মানাচ মনত ৰাখিব আই দুদনাই কৃষ্ণাই আৰু মানাছ ৰিভাৰ অৱস্থিত আছে গোৱালপাৰা জিলাত আমাৰ এইবাৰৰ জিলাটো আহিল গোলাঘাট গোলাঘাটত অৱস্থিত আছে ধনশিৰি দৈগুৰুং কালিয়নী মৰাধনশিৰি মনত ৰাখিব ধনশিৰি দৈগুৰুং কালিয়নী আৰু মৰাধনশিৰি এইখিনি আছে গোলাঘাট জিলাত অৱস্থিত আমাৰ এইবাৰৰ ডিষ্ট্ৰিক্টটোৰ নাম হ'ল হাইলাকান্দি হাইলাকান্দি অৱস্থিত আছে কাটাখালী কাটাখাল কাটা খালটো অৱস্থিত আছে হাইলাকান্দি বন্ধুসকল ভিডিঅ'টোত যিখিনি নদীৰ নাম লোৱা হৈছে গোটেইখিনি চিলেক্টেড লোৱা হৈছে পৰীক্ষাৰ উপযোগী কৰি লোৱা হৈছে যদি ভাল লাগে এটি লাইক কৰি দিব এইবাৰ লোৱা হৈছে যোৰহাট যোৰহাটত অৱস্থিত আছে ভোগদৈ আৰু ঝাঞ্জী ঝাঞ্জী আৰু ভোগদৈ অৱস্থিত আছে যোৰহাট জিলাত এইবাৰ আহিল কামৰূপ কামৰূপ ডিষ্ট্ৰিকতো আমি লৈছোঁ এইবাৰ কামৰূপ ৰুৰেল আৰু মেট্ৰ' দুয়োটাই একেলগে লৈছোঁ ইয়াত অৱস্থিত আছে বৰনদী ডিগাৰু কুলছি পুঠিমাৰী মনত ৰাখিব বৰনদী ডিগাৰু কুলচী পুঠিমাৰী এই চাৰিটা আছে কামৰূপত অৱস্থিত আমাৰ এইবাৰৰ জিলাখনৰ নাম হ'ল কোকৰাঝাৰ কোকৰাঝাৰঝাৰত অৱস্থিত আছে গৌৰাং মনত ৰাখিব গৌৰাং ৰিভাৰ অৱস্থিত আছে কোকৰাঝাৰত এইবাৰ আহিল কৰিমগঞ্জ কৰিমগঞ্জত অৱস্থিত আছে কুশিয়াৰা ৰিভাৰ কুশিয়াৰা নদীখন অৱস্থিত আছে কৰিমগঞ্জত এইবাৰ ডিষ্ট্ৰিক্টটো হ'ল লখিমপুৰ লখিমপুৰত অৱস্থিত আছে ৰঙা নদী আৰু সোৱানশিৰি সোৱানশিৰি আৰু ৰঙা নদী অৱস্থিত আছে লখিমপুৰ জিলাত বন্ধুসকল ভিডিঅ'টো পাৰিলেই বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব আৰু কেনে পালে ভিডিঅ'টো কমেণ্ট ছেকশ্যনত আমাক নিশ্চয় জনাই দিব এইবাৰ নগাঁও জিলাৰ অৱস্থিত নদীবিলাকৰ নাম আমি ক'ম নগাঁৱত অৱস্থিত আছে কলং আৰু কপিলি নৈ কলং নৈ আৰু কপিলি নৈ অৱস্থিত আছে নগাঁও জিলাত এইবাৰ আহিল নলবাৰী নলবাৰী জিলাত অৱস্থিত আছে নোৱা নদী আৰু পাগলাদিয়া নোৱা নদী আৰু পাগলাদিয়া নামৰ নৈ দুখন অৱস্থিত আছে নলবাৰী জিলাত এইবাৰ আহিল শিৱসাগৰ শিৱসাগৰত অৱস্থিত আছে দেইচাং খৌ দয়াং আৰু ঝী মনত ৰাখিব দিচাং দিখৌ দয়াং আৰু ঝাঞ্জী এই নদীবিলাক অৱস্থিত আছে শিৱসাগৰত এইবাৰ আহিল শোণিতপুৰ শোণিতপুৰত অৱস্থিত আছে গাভৰু নৈ আৰু জীয়া ভৰালী জীয়া ভৰালিৰ আন এটা নাম হ'ল কামেং মনত ৰাখিব জীয়া ভৰালীৰ আন এটা নাম কামেং আৰু হ'ল গাভৰু নৈ এই দুখন নৈ আছে শোণিতপুৰ জিলাত এইবাৰ আহিল তিনিচুকীয়া তিনিচুকীয়াত আছে লোহিত আৰু নোৱাদিহিং মনত ৰাখিব লোহিত আৰু নিহিং ৰিভাৰ দুটা অৱস্থিত আছে তিনিচুকীয়া জিলাত ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ সুস্থ থাকক সবল থাকক সদায় এডুকেট ক্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ